हेलो गाइज गुड मर्निंग। तो समय এতিয়া হৈছে 10:30 আৰু আমি আহিছিলোঁ দোকানৰ ফালে। তো আহি বৰষুণ পালোঁ বহুত। বৰষুণ পাই ইয়াতে বজাৰ এখন পালোঁ। বজাৰখনতে আমি অলপ জিৰণি লৈছোঁ বৰষুণৰ তিতাৰ পৰা হাত সাৰিবৰ কাৰণে। তো বৰষুণ চাৰিওফালে বৰষুণ। কাম আজি মোটামুটি 4-5 দিন হ'ল চলাই নাই। তো কি কৰিম আৰু এনেকৈ ঘূৰা ফুৰা কৰি আছোঁ। নিজৰ ঠাই হ'লে বেলেগ কথা আছিল, ক'ৰবাত বাকী আড্ডা পিটি থাকিলোঁ। ইয়াতে ইমান চিনাকি মানুহো নাই আৰু যিকেইটা আছে লগৰ আছে। মানে শুই বহি বৰ হৈ গৈছোঁ। তো কি কৰোঁ বোলো, আৰু বহুত দিন ব্লগ চগ একো বনাব পৰা নাছিলোঁ। আজি ভাবিলোঁ এটা ব্লগকে বনাওঁ আৰু আপোনালোকক দেখুৱাওঁ এনেকুৱা কি পৰিস্থিতি হৈছে আমাৰ মাজত। তো বলক ভিডিঅ'টো হৈছে এখন বজাৰ খালী। ইয়াতে পূৰা পানীৰে ভৰ্তি হৈ গ'ল। মানে নন ষ্টপ আজি 4-5 দিনমানৰ পৰা বৰষুণ পৰিয়ে আছে। অকণমান ৰ'দ ওলাই আকৌ অলপ পিছতে বৰষুণ পৰে। তো পৰিস্থিতি দেখা পাইছে এনেকুৱা হৈ গৈছে। তো আমাৰ ক'ত কাম বন চলিব, এনেকৈ ঘূৰা ফুৰা কৰি আছোঁ। মই আছোঁ মৰিগাঁৱৰ গেৰুৱা বুলি কয় এইখিনি। অকল ময়ে নাই, আৰু মোৰ লগত আৰু এজন আছে, তাক দেখুৱাই আছোঁ বাৰু। তাৰ মুখখন দেখাই দিছোন। হেল্ল' গাইজ, নামটো কৈ দিয়ক। মোৰ নামটো সঞ্জিত হয়, কাৰ্বি ল'ৰা। মোৰ এই কাৰ্বি ল'ৰা। অসমীয়াবিলাক ক'লে বহুত ধুনীয়া লাগে। ভালকৈ অসমীয়াবিলাক নুফুটে তাৰ মুখৰ পৰা। তো কি কৰিম আৰু, এতিয়া যাওঁগৈ। গৈকে দেখুৱাই আছোঁ পৰিস্থিতি কেনেকুৱা হৈছে। আমাৰ JCB তিনিখনে বহি আছে, ট্ৰেক্টৰ বহি আছে, চবখিনি বহি আছে। কাম বন নাই, গোটেই ষ্টাফবিলাক বহি আছোঁ ৰুমতে। এনেকৈ বৰষুণ পৰি আছে। তো চাই দিয়কচোন ভিডিঅ'টো সম্পূৰ্ণকৈ কি হয় কি নহয় দেখা পাব। আৰু মোৰ চেনেলত প্ৰথমবাৰৰ বাবে যোন আহিছে তেওঁলোকক কৈছোঁ, ৰিকুৱেষ্ট মোৰ এটা চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিয়ে, আৰু লগতে লাইক শ্বেয়াৰ কমেণ্ট যি পাৰে কৰি দিব পাৰিব। আৰু আপোনালোকৰ কাৰণে এটা ছাৰপ্ৰাইজ আছে। ছাৰপ্ৰাইজটো হৈছে মানে কি হ'ল, ছাৰপ্ৰাইজটো কৈ দিওঁ বাৰু। ছাৰপ্ৰাইজ বুলি কৈ লাভ নাই, যিহেতু মই ছাৰপ্ৰাইজ বুলি কওঁতে দেখুৱাই দিওঁ বাৰু। এইখন দেখা পাইছে এক্সপাছ, এইখন ময়ে ল'লোঁ বাৰু। যোৱা মাহৰ 19 তাৰিখত লৈছিলোঁ। 19 তাৰিখ লৈ এই 19 তাৰিখ পালে একমাহে হ'ব। বাইকখন কেনেকুৱা লাগিছে জনাব। আৰু বহুত দিনৰ পৰা মানে মোৰ সপোন আছিলে এইখন বাইক লোৱাৰ। বাইক ল'লোঁ মানে এইখনেই ল'লোঁ। তো কেনেকুৱা লাগে বাইকখন, কোনোবাই আৰু যদি জানে বাইকখনৰ বিষয়ে ভালকৈ, ভাল বেয়া কোনে কি কমেণ্ট কৰিব পাৰে, মোক জনাব পাৰে। মই ইমান ভালকৈ নাজানো, আৰু বাইকখন মোতকৈ অকণমান শ্লাইট মানে ওখ হৈছে। তো বাইকখনত মই ইমান কমফৰ্টেবল ফিল নহয়। বাপৰে, শুনা পাইছেনে নাই? গেমকৈ উঠিছে। আৰু এয়া চাওক, ট্ৰেক্টৰ, JCB, এইফালে মোৰ পিছফালে আকৌ এখন ট্ৰেক্টৰ, মেচিন মানে JCB 3টা এনেকৈ বহি আছে। কাম বন চলা নাই, হাজিৰা নাই, একো নাই, এনেই মৰি আছোঁ আৰু ইয়াতে চব বহি আছে এনেকৈ, কোনো কাম বন কৰা নাই। আৰু আমি এনেকৈ বৰষুণত তিতি ব্লগ বনাই আছোঁ। আৰু এই পাণ্ডৱ পাৰ্টি কি কৰিছে চাব বলকচোন। আমি এই সোপা পাণ্ডৱ পাৰ্টি ইয়াত কি কৰিছে চাওকচোন। বঢ়িয়া মজা। এই কাম আৰু বৰষুণ বুলি ক'লে জানে। এই আমাৰ এইটোৱে সৰু সুৰা ৰুম। ইয়াত বাৰু মই নাথাকোঁ, ৰাতি হ'লে মই বেলেগ এটা ৰুমত থাকোঁ, দিনত হ'লে ইয়াতে থাকোঁ। গোটেই সোপাই একেলগে কাম বন ইয়াৰ পৰাই চব হয়। কাম বন চলা মিলা চব ইয়াৰ পৰাই হয়। তো ইটা চিটাবিলাকৰ কাম কৰাবিলাক লেবাৰবিলাক ইয়াতে আছে এনেকৈ। তো বাকী আছোঁ আৰু এনেকৈ কাম বন আশা কৰোঁ সূৰ্যদেৱতাই ৰ'দটো উলিয়াই জনাই, আৰু কাম বন চলিলে 2 পইচা পাওঁ আৰু সেয়াই আৰু। তো আজি ভিডিঅ'টো ইমানেই আছিলে। আশা কৰোঁ আপোনালোকে মোক ছাপোৰ্ট কৰি যাব এনেকৈ।